আয়ো লিনথিন শইকীয়া, এইবাৰ তোমাৰ হাতৰ কিন্তু যাদু ক'ব লাগিব দেই। ইমান ডাঙৰ ডাঙৰ ৰঙালাও লাগিলে এইবাৰ। মামণিয়ে শাহুমাই দেখা নাই, দেখিলে মানে কৈয়ে থাকিব আৰু, শাহুমাক এবাৰ দেখুৱাব লাগিব, তেতিয়াহে আকৌ গৈ ক'বগৈ গাঁৱত মোৰ জোঁৱাইতে বৰ ধুনীয়া খেতি কৰে বুলি। বন্ধাকবি কিন্তু ধুনীয়া বান্ধ হৈছে দেই এইবাৰ, ভাল হ'ব খাবলৈ। বিলাহীও ধেৰ লাগিছে, মই বিকিব পাৰিম। মামণিয়ে গম পালে বিকিবলৈ নিদিব, ওচৰ চবিয়াক দিয়ে হেৰি কৰিব, মনে মনে বিকিবগৈ লাগিব, সিহঁতি গম নোপোৱাকৈ। যিমানহে দাম হৈছে এতিয়া বজাৰত জুই চাই, দুটকামান মোৰ ওলাব, পকেটটো গৰম হ'ব। বেলি ফুল কিবাহো কিন্তু বৰ ধুনীয়াকৈ ফুলিছে দেই এইবাৰ, চব মানে মোৰ বলত হৈছে চব, এইবাৰ মামণিয়ে একো কৰা নাই, চব মই অকলে গৈছোঁ এবাৰ। এই চব আৰু লিনটিন শইকীয়া থাকোঁতে আৰু বেলেগে পাৰেনে আৰু কম্পিটিশ্যন কৰিব নোৱাৰে, এখন গাঁৱত এখন অঞ্চলত এনেকুৱা খেতি কোনো কৰিবই পৰা নাই এইবাৰ। মই জৈৱিক সাৰ ব্যৱহাৰ কৰিছোঁতো ইউটিউবত চাই লৈছোঁ কেনেকৈ বনায়, তাতকৈও বেছি ৰহস্যজনক কথাটো আকৌ হেৰি কোন হৈছে আকৌ, চকুনি দিব পুতলা কোন হৈছে আকৌ, আমুকা লিনথিন শইকীয়া। মই যে সদায় ডিউটিৰ পৰা আহি যে এনেকৈ ৰখি থাকোঁহি, কোনেও গম নাপায় নহয়, চকুনি দিব পুতলা আপুনি যে মই ৰখি থাকোঁ, সদায় পোক পতংগ আহিব নোৱাৰে, চৰাই চিকুটি আহিব নোৱাৰে, সেইকাৰণে আকৌ মোৰ বাৰী ইমান ধুনীয়া ধুনীয়াকৈ লাগিছে। ৰ'দে থৈছে পাই চানগ্লাছখন পিন্ধি লওঁ। এহেঁতি গমেই পোৱা নাই মই চকুন দিব পুতলা হৈ লৈছো, চাওঁচোন বাৰু সেহেঁতি মোৰ কথানো কিনো পাতে, শুনোচোন বাৰু। আরে
নাম গাইছে দেখিছা চৈকিয়াৰ বাগানৰ ৰঙলাও চুৰ কৰিলে তোৰ ল'ৰা চিৰজীৱন পাটিত মুতুৰা হৈ থাকি যাব ৰঙলাও থ আৰু যা নহলে তোৰ ল'ৰাই মুটি মুটি তুলি গেলাই গেলাই শেষ কৰি দিব তোৰ ঘৰলৈ মানুহ নহা হ'ব মুটৰ গোন্ধত পাতি থাকিব নোৱাৰিবি ভেনালাখি পৰিব মুতুৰা মুতুৰা হৈ থাকি যাব তোৰ ল'ৰা পাতিত মুতুৰা হৈ থাকি যাব দেখিছা মোৰেই সন্মুখত মোৰেই খেতি পা মোৰেই ৰঙালাও চুৰ কৰে সেহেঁতি আইঐ এনেকুৱা ধূলাইত জাৰিব লাগে বাৰু যিয়ে নহওক ফ্ৰেণ্ডছ আপোনালোকৰ বাৰু আমাৰ এই খণ্ডটি চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যিমান পাৰে শ্বেয়াৰ কৰিব লাইক কৰিব আৰু এতিয়াও যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব কিমান ডাঙৰ ডাঙৰ ৰঙলা হৈছে দেখিছেনে মই বিকিম লাগিলে ক'ব